ইপিনে মৃত্যুদূত হৈ পৰিছে ৰাজ্যৰ ৰাজপথ জালুকবাৰীত সংঘটিত ভয়ংকৰ দুৰ্ঘটনাত থিতাতে নিহত হৈছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ সাতজনকৈ সম্ভাৱনাপূৰ্ণ ছাত্ৰ এই ভয়ংকৰ ঘটনাৰ ট্ৰেজেডি মান নোযাওঁতেই পোহৰলৈ আহিছে আন এক ভয়ংকৰ তথ্য এটা বেচৰকাৰী সংস্থাই চলোৱা সমীক্ষাত উন্মোচিত হৈছে পথ দুৰ্ঘটনা বৃদ্ধিৰ ভয়াৱহ তথ্য এক প্ৰতিবেদন অনুসৰি 2022 বৰ্ষত সাতখন ৰাজ্যত উদ্বেগজনকভাৱে বৃদ্ধি পাইছিল পথ দুৰ্ঘটনাৰ সংখ্যা জিলাকেইখন হৈছে নগাঁও কামৰূপ মহানগৰ বৰপেটা শোণিতপুৰ কামৰূপ ধেমাজি আৰু নলবাৰীত বৃদ্ধি হৈছে পথ দুৰ্ঘটনাৰ সংখ্যা 2022 বৰ্ষত নগাঁও জিলাত সংঘটিত হৈছে 181টা প্ৰাণনাশী দুৰ্ঘটনা জিলাখনত দুৰ্ঘটনাত মৃত্যু হৈছে 195জনকৈ লোকৰ কামৰূপ মহানগৰত 155টা প্ৰাণনাশী দুৰ্ঘটনা সংঘটিত হোৱাৰ বিপৰীতে নিহত হৈছে 160জন লোক বৰপেটা জিলাত সংঘটিত হৈছে 125টা প্ৰাণনাশী দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত নিহত হৈছে 132জনকৈ লোক শোণিতপুৰ জিলাত 124টা প্ৰাণনাশী দুৰ্ঘটনা আৰু বিপৰীতে নিহত হৈছে 129জন লোক কামপুৰত 121টা প্ৰাণনাশী দুৰ্ঘটনাত নিহত হৈছে 121জন লোক আনহাতে ধেমাজিত 97টা প্ৰাণনাশী দুৰ্ঘটনা সংঘটিত হোৱাৰ বিপৰীতে নিহত হৈছে 106জন লোক নলবাৰীত সংঘটিত হৈছে 103টা প্ৰাণনাশী দুৰ্ঘটনা আৰু নিহত হৈছে 111জনকৈ লোক ক্ৰমবৰ্ধিত দুৰ্ঘটনাৰ সংখ্যাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে ডিজিপি জি পি সিঙো দুৰ্ঘটনাৰ ৰোধৰ বাবে প্ৰস্তুত কৰা হৈছে একচন প্লেন প্ৰতিখন জিলাৰ বাবে সুকীয়াকৈ প্ৰস্তুত কৰা হৈছে একচন প্লেন দুৰ্ঘটনাপ্ৰৱণ এলেকাত সুৰক্ষা ব্যৱস্থা কৰিবৰ বাবে চলোৱা হ'ব জৰীপ দুৰ্ঘটনাপ্ৰৱণ এলেকাত ৰখা হ'ব 108 এম্বুলেন্স ইপিনে জালুকবাৰীৰ দুৰ্ঘটনাস্থলীত উপস্থিত হৈছে দিল্লী আৰু পুনেৰ পৰা অহা ফৰেঞ্চিকৰ দল দুৰ্ঘটনাত পতিত বাহন দুখন পৰীক্ষা কৰিছে ফৰেঞ্চিকৰ দলটোৱে দুৰ্ঘটনাৰ পাছত এতিয়া কঠোৰ হ'ব অসম অভিযান্ত্ৰিক মহাবিদ্যালয় কৰ্তৃপক্ষ আৰক্ষীৰ সহায় লৈ সমস্যা সমাধানৰ ইংগিত দিছে অধ্যক্ষ ডক্টৰ অতুল বৰাই দুৰ্ঘটনাত মৃত্যু হোৱা প্ৰতিজন ছাত্ৰৰ বাসগৃহলৈ যাব মহাবিদ্যালয় কৰ্তৃপক্ষ সমগ্ৰ বিষয়টো সন্দৰ্ভত এই চিত অনুষ্ঠিত হৈছে এখন বিশেষ বৈঠকত